আমি 5 মাৰ্চ ৰিপৰ্ট হৈছিলে, মিছিং ৰিপৰ্ট হৈছিলে। তাৰপিছত তদন্ত কৰিলোঁ আমি। তদন্তত এই যে আজি বডি ওলাইছে, এতিয়ালৈকে আমি এইটো DNA এনালিচিচ কৰিব লাগিব পুৰা আইডেণ্টিফিকেশ্যনৰ কাৰণে। তেতিয়া কিছুমান বস্তু পোৱা গৈছে, মোবাইল আছে আৰু চেণ্ডেলছ আছে, এই চিনাক্ত কৰিছে ঘৰৰ মানুহ। তো ই 5 মাৰ্চৰ পৰা মিছিং আছিলে। আমি মাজুলী এটা লিড পাইছিলোঁ, মাজুলীত আমাৰ পাৰ্টি গৈ প্লাইছ আহিছিলে, তাতে পোৱা নাই। তাৰপিছত কালি মণিপুৰৰ পৰা বি একজন আনিছে, তাৰ পৰা বি খোজ কৰি আছে, কিন্তু আজি ডেড বডি ইয়াতে পোৱা গৈছে হাবিত, আৰু ডিকম্পোজ কণ্ডিশ্যনত আছে। আজি আমি DNA প্ৰফাইলিং কৰাম, তাৰপিছতে আইডেণ্টিফিকেশ্যন হ'ব। আৰু মোবাইল পোৱা গৈছে, মোবাইল ফ্লাইট মোডত আছিলে, ইয়াতে ৰিকভাৰ হৈছে। তো আমি আগৰ যো যো আমাৰ যেনেকুৱা এভিডেন্স পাওঁ তেনেকুৱা আমি কনক্লুজনটো ড্ৰ কৰিব পাৰোঁ। এতিয়া ই ক'বতো উচিত নহ'ব, কিন্তু আমি একবাৰ ফৰেনচিক এনালিচিছটো কৰাই লওঁ, তাৰপিছত এই ঘটনাৰ লগত জড়িত নাই। মণিপুৰৰ যে আমি আনিছোঁ খুদ পুছৰ কাৰণে অনা হৈছে, কিয়কি তেখেতৰ তাৰ যি ডিচিজৰ মাদাৰ আছে তাৰ মাজত কথা হৈ আছিলে। তো আমি ভাবিলোঁ কি হ'ব পাৰে, কি তাতে গৈছে নেকি কোনোবা চিনাকি মানুহ থাকিব পাৰে, এইকাৰণে আনি অনা হৈছে। তাৰ লগত খুদ পুছ বি আমি কৰিছোঁ, এতিয়ালৈকে থানাত আছে, কিন্তু তাৰ কোনো এনৰোলমেণ্ট এতিয়ালৈকে আমি পোৱা নাই। মাজুলীৰ ইয়াৰ ভালপোৱা ছোৱালী এটা ছোৱালী আছিলে, যি ৰিচেণ্টলি ছুইচাইড কৰিছিলে, কিন্তু ইয়াৰ কোনো ইনভলভমেণ্ট এনে ছুইচাইড নোটত কোৱা নাই। আৰু মাজুলী প্ৰায় একজন ছোৱালী ইয়াকে ফোন কৰি পেলাই তেখেতক এলিজ কৰিছিলে কি তেখেতৰ কাৰণে ছুইচাইড কৰি আছে। নৰ্মেল ডেথ নহ'ব এতিয়ালৈকে, ই আমি কোৱাটো উচিত নহ'ব। মৃতদেহটো কোনে প্ৰত্যক্ষ কৰিছিলে প্ৰথমে? মৃতদেহ ঘৰৰ মানুহ আছে, ই চাইছে, কিয়কি এইটো ঘৰৰ পৰা দূৰ আছে, হাবি আছে। ইমান মোবাইল ফোনটো যিহেতু অন হৈ আছিল বুলি জানিব পাৰিছোঁ, মোবাইল ফোন ফ্লাইট মোডত আছিলে, এইকাৰণে 1% বেটাৰী এতিয়া দেখাইছিলে। ফ্লাইট মোডত আনিলে, ফ্লাইট মোডত থাকোঁতে ইমান বেটাৰী ডিচাৰ্জ নহয়। 45 দিন লাগে নিৰ্দিষ্ট হৈ আছে, তাৰপিছতো আৰক্ষীয়ে ক'ৰবাত নাই চাওঁ। যেতিয়া আমি মিছিং ৰিপৰ্ট পালোঁ, লগে লগে আমি মোবাইল ট্ৰেচিং কৰিছোঁ, মোবাইল চুইচ অফ আছিলে, তাৰপিছত কোনো মানুহৰ লগত যোগাযোগ হোৱা নাই। তো মাজুলীত আমাৰ এটা লিড আছিলে, তাতে আমি খোজ পোছ কৰিছোঁ। আৰু ৰিচেণ্টলি যে ফোন কল আহিছে, তাৰপৰা আমাৰ ইমিডিয়েটলি মণিপুৰ পাৰ্টি গৈছে, মানুহকো বি আনিছে। তো আমাৰ ফালৰ পৰা এনেকুৱা কোনো নেগলিজেঞ্চ থকা মণিপুৰৰ পৰা এজনকে আনিছে।